বঙাইগাঁৱৰ পৰা সৃজনগামৰ টৰটৰি পাহাৰলৈ বাইচাইকেল ৰেলীৰে চাইকেলিষ্টক বঙাইগাঁৱৰ বিশ্ব বাইচাইকেল দিৱস উদযাপন 3 জুন বিশ্ব বাইচাইকেল দিৱস ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বঙাইগাঁৱৰ পৰা সৃজনগামৰ টৰটৰি পাহাৰলৈ চাইকেলিষ্টক বঙাইগাঁৱৰ 22 জনীয়া দল এটাই উদযাপন কৰিছে বিশ্ব বাইচাইকেল দিৱস চাইকেলিষ্টক বঙাইগাঁৱৰ সৈতে জড়িত তৰালী উপাধ্যায় সৃজনগামৰ টৰটৰি পাহাৰৰ সৌন্দৰ্য দেখি সকলোকে এবাৰ আহিবলৈ কয় লগতে চাইকেল বৰ্তমান সময়ত সমাজ তথা স্বাস্থ্যৰ বাবে অতি গুৰুত্বপূৰ্ণ বুলিও মন্তব্য কৰে আজি সাইক্লিষ্ট অফ বঙাইগাঁৱৰ ফালৰ পৰা যেহেতু ৱৰ্ল্ড বাইচাইকেল ডে গতিকে আমি এটি মেছেজ লৈ আজি আমাৰ বঙাইগাঁৱৰে টৰটৰি অঞ্চলত উপস্থিত হৈছোঁ গতিকে ৱৰ্ল্ড বাইচাইকেল ডেৰ বিষয়ে নতুনকৈ ক'ব লগা একো নাই ইমান বছৰ ধৰি উদযাপন কৰি অহা হৈছে আৰু আমাৰ এটা উদ্দেশ্য আছে যে ইয়াত আমি কিয় উপস্থিত হৈছোঁ আজি এইটো অঞ্চলত আমি দেখিছোঁ যে বঙাইগাঁৱৰ আশে পাশে বৰ ধুনীয়া ধুনীয়া ঠাই আছে কিন্তু এইটো অঞ্চলৰ বিষয়ে বহুত মানুহ জ্ঞাত নহয় গতিকে এটা উদ্দেশ্য আছিল যে এই যেটো টৰটৰি অঞ্চল আছে মানুহে জানক আহক ইয়াতে আৰু যেটো পৰিষ্কাৰ পৰিচ্ছন্নতা দেখিছোঁ ইমান ধুনীয়া এই অক্ষুণ্ণ থাকক ইয়াৰ যিখিনি মানুহ আছে সকলোৱে অক্ষুণ্ণ ৰাখক এই পৰিষ্কাৰ পৰিচ্ছন্নতা লগতে আমাৰ যি গ্ৰুপ আছে সাইক্লিষ্ট অফ বঙাইগাঁৱৰ এই উদ্দেশ্য আমি সদায় ৰাখি আহিছোঁ যে মানুহে ইমান ব্যস্ততাৰ মাজতে আমি সাইকেল কেইখন লৈ ওলাই আহোঁ আমাৰ গ্ৰুপত বয়সৰ কোনো সীমা নাই যিকোনো আমাৰ লগত আমাৰ 13 বছৰ ল'ৰাও আছে আৰু একেবাৰে ডাঙৰ আমি আছোঁ গতিকে আপ টু 40 লৈকে মেবি আমাৰ গ্ৰুপত আছে এজলৈকে এই এটা সজাগতা হয় আমি আশা কৰোঁ যে আজিৰ দিনটোত এটা পৰামৰ্শ আমি আগবঢ়াব খুজিছোঁ যে যদি সম্ভৱ হয় যিমান দূৰ পাৰে অকল চাইকেল চলাওক তেলৰ দাম বাঢ়িছে গতিকে বহুত ক্ষেত্ৰত চাকৰিত সম্ভৱ নহ'ব পাৰে কিন্তু সৰু খুৰা বজাৰ কৰোঁতে ওচৰত যাওঁতে কাৰোবাৰ ঘৰত যাওঁতে চাইকেলখন সদায় ব্যৱহাৰ কৰক সাইকেলিষ্টৰ বাবে স্পেশাল সাইকেলৰ কিবা প্ৰয়োজন আছে নেকি মেডাম নাই মই ভাবো নাই সাইক্লিষ্ট হিচাপে আমাৰ যেটো গ্ৰুপ আছে আমাৰ গ্ৰুপটো বহুত ডাঙৰ আৰু আপোনালোকে দেখিছে আজি আমি প্ৰায় 22 জন মান ল'ৰা ছোৱালী ইয়াত গোট খাইছো আৰু সাইকেল আমাৰ যিকোনো আছে ইয়াত আটাইতকৈ দামী সাইকেল প্ৰায় 50,000ৰ সাইকেলো আছে আৰু একেবাৰে কম দামৰো আছে গতিকে সাইকেল কেতিয়াও মেটাৰেই নকৰে বুলি আমি ভাবো গিয়াৰ থাকিব লাগিব বুলি কোনো কথা নাই সাইকেলে হ'ল ভৰি দুখন ইউজ হ'ব লাগে এক্সাৰসাইজ হ'ব লাগে